Hello guys, welcome back to another video. বন্ধুসকল আজি ভিডিওটোৰ মাধ্যমে আপোনালোকক বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশন লৈছো যিসকল ষ্টুডেন্টে আসাম ইঞ্জিনিয়াৰিং কলেজত পঢ়িছে গভৰ্ণমেন্টৰ তো তেওঁলোকৰ কাৰণে বহুত এটা ইনফৰমেশন আহিছে গুৰুত্বপূৰ্ণ যিসকলে ইনষ্টিটিউট বা কলেজ ট্ৰান্সফাৰ কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে অফিচিয়েলি এটা নটিফিকেশন আহিছে যে আপোনালোকে কলেজ ট্ৰান্সফাৰ কৰিব পাৰিব ইঞ্জিনিয়াৰিং কলেজ তো ডাইৰেক্টলি ডাইৰেক্টৰ অফ টেকনিক্যাল এডুকেশনৰ ফালৰ পৰা নটিচ আহিছে আৰু কলেজ ট্ৰান্সফাৰ কৰাৰ কাৰণে ফিসও এটা দিব লাগিব কিমান টকা ফিস দিব লাগিব আৰু কেনেকৈ কি কৰিব লাগিব এলিজিবিলিটি ক্ৰাইটেৰিয়া কেনে কি সকলো ধৰণৰ ডিটেইলছ এই ভিডিওটোৰ মাধ্যমেৰে ডিসকাস কৰিম প্ৰথমতে আপোনালোকে চাবৈছে এইটো নটিফিকেশনটো আহিছে গভৰ্ণমেন্ট অফ আসাম অফিস অফ দা ডাইৰেক্টৰ অফ টেকনিক্যাল এডুকেশন ডেটেড ইয়াতে আছে 10 তাৰিখ ফেব্ৰুৱাৰী 2023 তো ইয়াতে ভালদৰে লিখা আছে শ্ৰী ধ্ৰুৱজ্যোতি বৰা যেটো আমাৰ নতুন যেটো ডাইৰেক্টৰ অফিসাৰ তো তেওঁৰ নামটো ইয়াত উল্লেখ কৰা আছে আৰু কোড পঠিয়াইছে যে দা প্ৰিন্সিপাল অল গভৰ্ণমেন্ট ইঞ্জিনিয়াৰিং কলেজ অফ আসাম আমাৰ অসমৰ গভৰ্ণমেন্ট যিবিলাক ইঞ্জিনিয়াৰিং কলেজ আছে ধৰি লওক আসাম ইঞ্জিনিয়াৰিং কলেজ আছে পিনেশ্বৰ ব্ৰহ্ম ইঞ্জিনিয়াৰিং কলেজ আছে বা যোৰহাট ইঞ্জিনিয়াৰিং কলেজ আছে গোটেই কেইখন ইঞ্জিনিয়াৰিং কলেজৰ কাৰণে এইটো নটিফিকেশন আৰু ইয়াতে লিখা আছে সাবজেক্টটো যে ৰিগাৰ্ডিং ইনষ্টিটিউট ট্ৰান্সফাৰ অফ দা ফাৰ্ষ্ট ইয়াৰ ষ্টুডেন্ট মানে ফাৰ্ষ্ট ইয়াৰ ক'বলৈ গ'লে ফাৰ্ষ্ট সেমিষ্টাৰ সেকেন্ড সেমিষ্টাৰ যেটো আমাৰ প্ৰথম বৰ্ষৰ নতুন ষ্টুডেন্ট সকলে যিসকল ষ্টুডেন্ট ইনষ্টিটিউট বা কলেজ ট্ৰান্সফাৰ কৰিব বিচাৰিছে বহুতেই কোৱেশ্চন কৰি আছিল যে দাদা আমি কেনেকৈ কলেজখন ট্ৰান্সফাৰ কৰিব পাৰিম তো ফাইনালি যেটো আমাৰ ডাইৰেক্টৰ অফ টেকনিক্যাল এডুকেশনৰ ফালৰ পৰা নটিচটো দি দিছে আৰু কেনেকৈ প্ৰসেস সকলোবোৰ দিয়া আছে ইয়াতে যে স্যাৰ অৰ মেডাম ইন কন্টিনিউ ইয়াতে লিখা আছে কন্টিনিউশন অফ দিস অফিস লেটাৰ নম্বৰ গুটেখিনি দিয়া আছে যে আমাৰ 17 আগষ্টত এটা মিটিং হৈছিল সেই মিটিং অনুযায়ী ট্ৰান্সফাৰৰ কাৰণে 100 টকা ইয়াতে ফিস দিব লাগিব আৰু কেনেকৈ ট্ৰান্সফাৰ লেটাৰটো ফৰ্ম ফিল আপ কৰিব লাগিব গুটেখিনি টোটেলস দি আছো তো ইয়াতে ভালদৰে উল্লেখ কৰিছে যে ট্ৰান্সফাৰ যিসকলে কৰিব তেওঁলোকৰ কাৰণে এটা 100 টকা 100 रुपीस ইয়াতে পে কৰিব লাগিব আৰু কত পে কৰিব লাগিব ডাইৰেক্টৰ অফ টেকনিক্যাল এডুকেশনক ডাইৰেক্টলি পে কৰিব লাগিব আৰু পে কৰাৰ কাৰণে ইয়াতে একাউণ্ট নম্বৰ আইএফসি কোড তলত উল্লেখ কৰা আছে ইয়াতে আপোনালোকে চাবই পাৰিছে ইয়াতে 100 টকা পেমেন্ট কৰিব লাগিব এইটো নম্বৰ এতিয়া কথা হৈছে ডাইৰেক্ট পেমেন্ট কৰি কত সাবমিট কৰিব লাগিব কত কি কৰিব লাগিব এতিয়া আপোনালোকক জনাইছো সো প্ৰথম কথা হল আপুনি যিখন কলেজত পঢ়ি আছে ইঞ্জিনিয়াৰিং b.tech বা বিজি নপৰক আপুনি পঢ়ি আছে যিখন ইঞ্জিনিয়াৰিং কলেজ আসাম গভৰ্ণমেন্ট ইঞ্জিনিয়াৰিং কলেজত সেই কলেজত প্ৰথমতে ইনফৰমেশন এটা লৈ লওক যে ট্ৰান্সফাৰ কাৰণে কোনো লেটাৰ আহিছে না নাই যদি ট্ৰান্সফাৰ কাৰণে লেটাৰ আহিছে ট্ৰান্সফাৰ লেটাৰটো আপোনালোকে ফিল আপ কৰক প্ৰিফাৰেন্স সেট কৰক যে কোনখন ইঞ্জিনিয়াৰিং কলেজত আপুনি ট্ৰান্সফাৰ ল'ব বিচাৰিছে তাৰ লগতে আপোনালোকে 100 টকা এটা পেমেন্ট কৰিব লাগিব এইটো একাউণ্টত ঠিক আছে আপোনালোকে অনলাইন বেংকিং বা এনইএফটি তো কৰিব পাৰে তো অনলাইন বেংকিং বা গুগল পে আপোনালোকে যতে নকৰক আপুনি এই বেংক ডিটেইলছত আপুনি পেমেন্ট কৰি তাৰ যেটো পেমেন্ট প্ৰুফ হেতু আপোনালোকে স্ক্ৰিনশ্বট বা আপুনি প্ৰিন্ট আউট কৰাৰ পিছত হেতু আপোনালোকে কিন্তু এই এপ্লিকেশনৰ লগত পিন মাৰি আপোনালোকে ডাইৰেক্টলি ডাইৰেক্টৰ অফ টেকনিক্যাল এডুকেশন যেটো আমাৰ কাহিলিপাৰা তাতে আপোনালোকে সাবমিট কৰিব লাগিব বা অন্যথা আপোনালোকে কলেজখনতো সাবমিট কৰিব পাৰে যিখন কলেজত আপুনি পঢ়ি আছে সেইখন কলেজত যদি প্ৰিন্সিপালৰ থ্ৰুলি আসলতে ডাইৰেক্টৰত সাবমিট কৰে তেনহলে সম্পূৰ্ণ তথ্য প্ৰথমতে আপোনালোকে কলেজত ইনফৰমেশনটো লৈ ল'ব যে ট্ৰান্সফাৰৰ যেটো লেটাৰ হেতু কলেজৰ পৰা সাবমিট কৰি দিয়ে নে নাই যদি কলেজৰ পৰা প্ৰিন্সিপালে নিদিয়ে তেনহলে ডাইৰেক্টলি আপুনি ডাইৰেক্ট নিজেই ফিজিক্যালি যাব ডাইৰেক্টৰ অফিসত গৈ আপোনালোকে এই দুটা ডকুমেন্টস আপোনালোকে দিব লাগিব প্ৰথম ডকুমেন্টসটো হল আপুনি ট্ৰান্সফাৰ লেটাৰ যেটো যত আপোনালোকৰ নাম্বাৰ ডিটেইলস লিখা থাকিব কোনখন কলেজত আপুনি ট্ৰান্সফাৰ হ'ব বিচাৰিছে প্ৰিফাৰেন্সটো দিব কি ব্ৰাঞ্চ ৰোল নম্বৰ গোটেইখিনি ডিটেইলস দিয়াৰ পিছত সেকেন্ড আপোনালোকে ডকুমেন্টস কি লাগিব আপোনাৰ পেমেন্ট ৰিসিপ্টটো আপোনালোকে ডাইৰেক্ট লৈ গৈ আপুনি যেটো ডাইৰেক্টৰ অফিস তাতে আপোনালোকে যাব ইয়াতে ভালদৰে লিখা আছে অফিস অফ দা ডাইৰেক্টৰ অফ টেকনিক্যাল এডুকেশন আসাম যত আপোনালোকৰ এই অফিসটো কাহিলিপাৰাত আছে গুৱাহাটী আপোনালোকে নিশ্চয়কৈ জানে তো আপোনালোকে ডাইৰেক্টলি এটো সাবমিট কৰিব লাগিব তো এইখিনি হল ইনফৰমেশন আপোনালোকে নিশ্চয়কৈ বুজি পালে যে যিসকল ষ্টুডেন্ট আসাম গভৰ্ণমেন্ট ইঞ্জিনিয়াৰিং কলেজত b.tech বা বিই পঢ়ি আছে তেওঁলোকৰ ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেন্ট যদি হৈ থাকে তেওঁলোকে কিন্তু ট্ৰান্সফাৰ পাব আৰু ট্ৰান্সফাৰৰ কাৰণে কি কৰিব লাগিব আপোনালোকক গোটেইখিনি ডিটেইলস আপোনালোকক জনাবলৈ চেষ্টা কৰিছো ভিডিওটো ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰি দিব যিসকল ষ্টুডেন্টে b.tech কৰি আছে তেওঁলোকক এই ভিডিওটো শেয়াৰ কৰি দিয়ক আৰু লগতে
এই চেনেলটো সাবস্ক্ৰাইব কৰক আৰু চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন বটনটো প্ৰেছ কৰিব কাৰণ এই চেনেলটোৰ জৰিয়তে আপোনালোকে b.tech বা b.tech বা পলিটেকনিক ৰিলেটেড বা জব ৰিলেটেড সকলো ধৰণৰ ইনফৰমেশ্যন সোনকালে অতি সোনকালে আপডেটবোৰ পাই থাকিবলৈ এই চেনেলটো সাবস্ক্ৰাইব কৰিব এণ্ড ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ থেংক ইউ সো মাচ বাই বাই